নমস্কাৰ মই উৎপল গছ নকটাকৈ যদি উৰণ সেতু নিৰ্মাণ কৰিব পাৰি তেন্তে কিয় লোৱা হৈছিল গছ কটাৰ সিদ্ধান্ত গছ নকটাৰ সিদ্ধান্তৰ পাছত উৰণ সেতু নিৰ্মাণ কৰা হ'বনে যদি হ'ব কেনেকৈ প্ৰথমে মন কৰক এই বিশেষ ভিডিঅটোলৈ উৰণ সেতু নিৰ্মাণৰ নামত গুৱাহাটীৰ শতবৰ্ষ গৰকা গছ ৰক্ষাৰ আন্দোলনত ভাগ লোৱা প্ৰতিবাদকাৰীৰ ওপৰত কেনেদৰে জঁপিয়াই পৰিছে মহানগৰৰ আৰক্ষী হয়তো গছ অবিহনে জীয়াই থকাৰ ক্ষমতা থকা এইসকল আৰক্ষী বিষয়াই প্ৰতিবাদকাৰীক সুধিছে অনুমতি আছেনে এই গছ ৰক্ষাৰ আন্দোলনতকৈ হয়তো ৰজাঘৰীয়াক সন্তুষ্ট কৰাৰ দায়িত্ব অধিক মহান কোনো আৰক্ষী বা বিষয়াৰ বাবে চৰকাৰৰ গুডবুকত নাম সোমালে পিঠিত অক্সিজেন চিলিণ্ডাৰ লৈ জীয়াই থাকিব পৰা মানুহো হয়তো এই পৃথিৱীত আছে প্ৰকৃতি ৰক্ষাৰ বাবে ওলাই অহা আন্দোলনকাৰীৰ ওপৰত আৰক্ষীৰ এই অত্যাচাৰ দুৰ্ভাগ্যজনকেই নহয় নিন্দনীয় প্ৰতিবাদৰ বাবে অনুমতি আছেনে বুলি প্ৰশ্ন কৰা আৰক্ষী বিষয়াগৰাকীক সংবাদ মাধ্যমৰ সন্মুখত উত্তৰ দিছে এগৰাকী মহিলা প্ৰতিবাদকাৰীয়ে পাৰ্মিশ্যন ক'ত আছে আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কিন্তু গছ কাটিবলৈ ক'ৰবাৰ পাৰ্মিশ্যন পালে প্ৰথম কথা গছ কাটিবলৈ যদি তেওঁৰ হাতত পাৰ্মিশ্যন নাই ৰাইজৰ পাৰ্মিশ্যন নাই পাব্লিক হিয়াৰিং নোহোৱাকে এনভাইৰনমেণ্ট ইম্পেক্ট এছেছমেণ্ট নোহোৱাকে কোনো চাইণ্টিফিক প্লেন নোহোৱাকে তেওঁ যদি গছ কাটিব পাৰে আন্দোলনৰ কাৰণে আমাক আজি কিয় পাৰ্মিশ্যনৰ প্ৰয়োজন গছ কাটিবলৈ কাৰ অনুমতি লৈছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অনুষ্ঠিত কৰা হৈছিল নে পাব্লিক হিয়াৰিং গছ গছনি প্ৰকৃতি কেৱল এইসকল আন্দোলনকাৰীৰ বাবে নিশ্চয় প্ৰয়োজন নহয় প্ৰয়োজন প্ৰতিবাদকাৰীৰ ওপৰত দমন চলোৱা আৰক্ষী বা তেওঁলোকৰ পৰিয়ালৰ বাবেও গছ নিধনৰ বিৰুদ্ধে নাগৰিকৰ এই প্ৰতিবাদ ন্যায়সন্মত এই প্ৰতিবাদ মানুহ জীয়াই থাকিবৰ বাবে এই প্ৰতিবাদ পৰিৱেশ আইন ৰক্ষাৰ বাবে চৰকাৰে যাতে চোৰাংকৈ নিশা দীঘলী পুখুৰী পাৰৰ এই গছসমূহ কাটি পেলাব নোৱাৰে তাৰ বাবে নাগৰিকে কালি নিশা পালন কৰিছিল নৈশ প্ৰহৰীৰ দায়িত্ব দিনৰ ভাগতো আন্দোলন অব্যাহত ৰাখিছিল নাগৰিক সমাজে কিন্তু যিগৰাকী মুখ্যমন্ত্ৰী তথা গৃহমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নাগৰিকৰ প্ৰতিবাদত হেঁমালি গছ কটাৰ সিদ্ধান্ত স্থগিত ৰখাৰ আশ্বাস প্ৰদান কৰিছে সেইগৰাকী গৃহ বিভাগৰ অধীনৰ আৰক্ষীয়ে প্ৰতিবাদকাৰীৰ ওপৰত এইদৰে জঁপিয়াই পৰিল কিয় ইয়াৰ উত্তৰ দিব লাগিব ৰাজ্যৰ গৃহমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰী তথা লোক নিৰ্মাণ বিভাগৰো মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই গছ কটা নহ'ব বুলি দিয়া ঘোষণাত এতিয়াও আশ্বস্ত হোৱা নাই নাগৰিক সমাজ নাগৰিক সমাজৰ দাবী আনুষ্ঠানিকভাৱে দিব লাগিব লিখিত প্ৰতিশ্ৰুতি ইয়াৰ পূৰ্বেও মুখ্যমন্ত্ৰীয়ে ভংগ কৰিছে এনে একাধিক প্ৰতিশ্ৰুতি কি ক'ম আজি গছক এই হত্যা কৰিবলৈ চেষ্টা কৰা হৈছে অসম চৰকাৰৰ দ্বাৰা এজন গছক হত্যা কৰা মানে মানৱ জাতিকে হত্যা কৰা মানুহক হত্যা কৰাৰ সমপৰ্যায় গতিকে এয়া অতি গৰ্ভিত কাম হৈছে আৰু এতিয়া মই আজি ছ'চিয়েল মিডিয়াত পালোঁ যে তেওঁ মানে টুইট যোগে তেওঁ বিতৰ্ক মানে বিকল্প ব্যৱস্থা ল'ম বুলি কৈছে এয়া কিমান বিশ্বাসযোগ্য আমি নাজানো কাৰণ তেওঁ বহুবাৰ বিশ্বাস ভংগ কৰিছে বহু প্ৰতিশ্ৰুতি তেওঁ ভংগ কৰিছে গতিকে আমি এতিয়া বিশ্বাসত ল'ব নোৱাৰোঁ আমি যিকোনো উপায় গছক ৰক্ষা কৰিব লাগে আৰু এই উল্লেখ্য যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই সিদ্ধান্তৰ পাছত উত্থাপন হৈছে কেইবাটাও প্ৰশ্ন গছ নাকাটিলেও যদি হয় তেন্তে কিয় লোৱা হৈছিল গছ কটাৰ সিদ্ধান্ত গছ নকটাকৈ উৰণ সেতু নিৰ্মাণ কৰা হ'ব নে নহয় যদি হ'ব কেনেকৈ কোনো পৰিকল্পনা অবিহনে প্ৰকৃতি ধ্বংস কৰি চলিছে নেকি উৰণ সেতু নিৰ্মাণৰ কাম গছ নকটাকৈ যদি উৰণ সেতু নিৰ্মাণ কৰিব পাৰি তেন্তে ইয়াৰ পূৰ্বে উৰণ সেতু নিৰ্মাণ আৰু পথ নিৰ্মাণৰ নামত কিয় কাটি পেলোৱা হ'ল প্ৰায় 7,000 জোপা গছ এই 7,000 জোপা গছো ৰক্ষা কৰিব পৰা গ'লহেঁতেন নেকি প্ৰকৃতি সুৰক্ষাৰ দায়িত্ব চৰকাৰক এতিয়া সোঁৱৰাই দিব লাগিব নেকি নাগৰিকে লগতে এই প্ৰশ্নও উত্থাপন হৈছে যে কোনো স্থান বিশেষৰ ঐতিহ্যবাহী গছৰ উপৰিও গছ মাত্ৰেই একেই ভূমিকা হ'বনে নাগৰিক সমাজৰ দীঘলী পুখুৰী পাৰৰ এই গছ ৰক্ষাৰ আন্দোলন এক নীৰৱ প্ৰকৃতি ৰক্ষাৰ আন্দোলন হৈ উঠিবনে সমগ্ৰ ৰাজ্যতে